নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আৰু আজি মোৰ অতিথি হৈছে জনপ্ৰিয় কণ্ঠশিল্পী গীতালী কাকতি, আৰু তেওঁৰ পৰা মই কিছু কথা জানিম আৰু আপোনালোককো জনাম। স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলত। দৰ্শকসকলে জানিব বিচাৰে আপোনাৰ জন্ম ক'ত কেতিয়া? মোৰ জন্ম হৈছে তেজপুৰ, হলেশ্বৰ বৰকৃপাৰ মোৰ গাঁওখনৰ নাম। জন্ম হৈছে মোৰ মা দেউতা, মোৰ বা আৰু মই আছো। আমাৰ যৌথ পৰিয়াল বুলি ক'লেও ভুল হ'ব। মোৰ খুৰা দুজন আছে, খুৰা দুজনৰো ছোৱালী দুজনী আৰু সৰু খুৰাৰ ল'ৰা দুটা, ভাইটি দুজন আছে। আমাৰ ল'ৰাটো খুব কম আৰু, বাৰ ৰিচেণ্টলি ছোৱালী সংখ্যা বেছি, বাৰ ছোৱালী এজনী আছিলে, আকৌ ৰিচেণ্টলি বাৰ ল'ৰা এটা, মানে ল'ৰা আহিছে। শিক্ষা তাতে মোৰ তেজপুৰতে স্কুল কৰিলোঁ, আমাৰ বৰকৃপাৰ যিখন প্ৰাইমেৰী স্কুল তাতে স্কুল কৰিলোঁ। তাৰপৰা মই তোমাৰ হলেশ্বৰ হাই স্কুল তাতে টেনলৈকে, তাৰপিছত তেজপুৰ কলেজ। ফেমিলিত কোন কোন আছে? ফেমিলিত সেয়া মোৰ মা দেউতা বা মই, আমাৰ পেহী সংখ্যা বহুত বেছি, খুৰা দুজন, পেহী আমাৰ পাঁচজনীমান আছে, জেঠাই এজনী আছিলে ঢুকালে, পেহী এজনী ঢুকালে। কণ্ঠশিল্পী হিচাপে অসমৰ ৰাইজে চিনি পায়, অভিনেত্ৰী হিচাপেও এতিয়া চিনি পাবলৈ লৈছে। মই কম যে প্ৰথম কামটো কি আছিলে? প্ৰথম কামটো হৈছে মই একদম যেতিয়া ঘৰত মোক, মই নাচি বিৰাট ভাল পাওঁ, বিহু নাচি সাংঘাটিক ভাল পাওঁ। তেজপুৰৰ ছোৱালী যিহেতু আছে ঘৰত, আচলতে দেউতা মোৰ বায়ন, দেউতা মানে বাৰচুবী বায়ন, তেওঁ খোল বজাইছিলে, আগতে ঢোলো বজাই বিহু কৰিছিল বুলি কৈছে, কোৱা শুনো আৰু মই। কিন্তু মোৰ পেহীয়ে গান গাইছিল, মোৰ পেহী এটা নাটকো কৰিছিল, অভিনয় কৰিছিল, আচলতে পৰিৱেশটো তাৰ পৰা পাইছোঁ। আৰু চবতকৈ ডাঙৰ কথা ভাওনা হয় নহয়, ভাওনাত মোৰ খুৰাহঁতে পেইণ্ট কৰে, মেকআপটো কৰে, সেই পৰিৱেশটো তাৰ পৰাই পাইছোঁ। আৰু আৰম্ভণি তাৰ মানে প্ৰথম বুলিব গ'লে পাচলি বাগিচা, সৰু বাগিচা একদম ষ্টাৰ্টিং, মানে পেহীয়ে আৰু খুৰাই শিকাইছে, গান নাগাওঁ মানে, নাচি ভাল পাওঁ কাৰণে সত্ৰীয়াটো দিলে, তাৰপিছত বিহু নাচি ভাল পাওঁ, সেইকাৰণে সেইটো ইমান গুৰুত্ব, পেহীৰ মতে মানে তই গান গা, নাচটো থাকক কিন্তু গান লগতে গানটো গাব, কাৰণ মোৰ ভইচটো চাগে পেহীয়ে মোক শুনিছিলে, মই খুব চিঞৰি চিঞৰি গান গোৱাৰ মোৰ অভ্যাস আছে মই সৰুৰ পৰা, খুব চিঞৰো মানে অভিনয় কৰি মই, কিন্তু অভিনয় কৰিছিলো মানে গাঁৱত, বিশেষকে আমাৰ যেতিয়া বাৰ্ষিক এনেকুৱা নাটক আমাৰ পাতেই মানে প্ৰতি বছৰে, আমাৰ খুৰাহঁতে পাতে, তেওঁলোকৰ তেতিয়া মানে মই গান, যদিও গাওঁ, বেকগ্ৰাউণ্ডত গান গাওঁ, খুৰাহঁতে মানে কৈছে যে নহয় তই অভিনয় কৰাও চাব বিচাৰ, সেইকাৰণে এবাৰ নহয় কেইবাবাৰো মই তেনেকৈ অভিনয় কৰিছোঁ। খাদ্যৰ ভিতৰত কেনেকুৱা খাদ্য খাই ভাল পাওঁ? ঘৰুৱা খাদ্যবোৰ খাই মানে স্পাইচিটো ভাল পাওঁ বাহিৰৰ, কিন্তু বিশেষকৈ ঘৰুৱা এই পিটিকা, ধৰ আলু পিটিকা, বেঙেনা পিটিকা, মাছৰ পিটিকা, মাতেও বহুতে মাতে, মানে কি মোৰ আচলতে মোৰ ফেচবুক একাউণ্ট আগৰকেইটা মোৰ কিছু প্ৰব্লেম হোৱাৰ কাৰণে চলোৱা নাছিলে, তাতে মই গীতালী মামু বুলি দিয়া আছিল, তেতিয়া চবেই গম পালে যে গীতালী মামু মানে শুভ বোলে, তেতিয়া বোলে কি হ'ল মানে, নাই মোৰ ঘৰত মতা নাম মাতল আৰু বিৰাট ভাল পাওঁ। হাইট আৰু ৱেইট, হাইটটো আছে 5.5 নে 6, মই পাহৰিছোঁ, 5.5 হ'ব, আৰু ৱেইটটো বৰ্তমান এতিয়া অলপ শকত হৈছোঁ, 70, তথাপিও কমি আছে বহুত। কিবা এচিভমেণ্ট আছে জীৱনত? তেনেকুৱা মই আচলতে কৰ্ম কৰি ভাল পাওঁ ন, তেনেকৈ কৰ্মৰ দ্বাৰাই মানে যিটো মই কৰ্ম কৰি আছোঁ, যিহেতু গান গাই আছোঁ, মই ভাবোঁ সেইটোৱে লৈ মই আগুৱাই যোৱা। ফিউচাৰ প্লেন, ভৱিষ্যত পৰিকল্পনা?
ভবিষ্যত পরিকল্পনা মই মানে মোর বিরাট ইচ্ছা আছে মুভি করার মানে মই এটা মানে মোর গানটো আছে মানে পরিচালনা করার কথা তো ভাবোয়ে কিন্তু মানে তথাপি যদি মই নোৱাৰোগে মানে মোর এটা ক্যারেক্টার করবল ইচ্ছা আছে যেটো মই কাকতি ভিতর যিজনী মানুষ সদ্যহতে মানে চিনি নাপায় পটককে বুঝি নাপায় মোক সেই মানুহজনীক আসলে রাইজর সব দেখা বলে এটা অভিনয়ের জড়িত বর্তমান ব্যস্ততা মানে বিহু হে বিহু কে কিন্তু বেমার মানে কিনবা হইছে বিহু কে নহতে বেমারত পড়িলো মানে আসলে সবে কয় ও মানে এনেকে কয় যাবে ও তই আৰু সো কৰ এনে মানে হিংসাতে কৈছে তো লাগানো কিন্তু সোৰ মাজতে মোৰ আসলে আগৰ পৰা বেমাৰটো আৰম্ভ হৈ আছিল মই মানে গম পোৱা নাছিল ডক্টৰে ৰেষ্ট দিছিলে মই কলো 15 দিন বাৰ ৰেষ্ট লও মানে 15 এপ্ৰিলৰ পৰা ৰেষ্ট ল'ম বুলি ক'লো তো তাৰপৰা ডক্টৰেও ভাবিছে সেই উপায় নাই যিহেতু বিহু আমাৰ মনত থাকে যিহেতু আমাৰ প্ৰাণৰ হয় আৰু বিহু নকৰি মই চাগে নোৱাৰিম কাৰণ মই যিহেতু নিজে এজনী বিহু কৰি নাচনি এজনী বিহু শ্ব' কৰি সেই মাজতে বেমাৰ হ'ল এতিয়া সদ্যহতে বিহুৰ মানে বেমাৰৰ মাজতে কিন্তু গানৰ মানে কাম ষ্টাৰ্ট কৰা আৰু মই বিশেষকৈ বেছিকৈ পঢ়ি থাকিব নোৱাৰোঁ আপুনি এইটো পিছত সেইটো জনপ্ৰিয় গীত পঢ়াই দিছিলে এবছৰ দিব আজি হ'ব ৰাইজে আদৰি ল'ব লাগে ভাল ভাল গান আহিব লাগে গতিকে মই দৰ্শকসকলক কৈছোঁ থিয়েটাৰত আকৌ এবাৰো গান গাব আপোনালোকে গীতালী কাকতিৰ কণ্ঠত থিয়েটাৰৰ মঞ্চত গীত শুনিবলৈ পাব দৰ্শকে দেখিব এইটো ভিডিঅ' শেষ নহয় আৰু ভিডিঅ' আছে আৰু বহু কথা আছে গীতালী কাকতিৰ বিষয়ে মই জনাই যাম কিন্তু এইটো ভিডিঅ'ৰ পৰা বিদায় ল'ব লাগিব আমি দুয়োজনে।